हेलो फ्रेंड्स, वेलकम टू माय चैनल चक एंड डस्ट एडुकेयर। जदि आपनलोके कोनो कम्पिटिटिव एग्जाम दिम बुली भाबी आसे आरो आसाम हिस्ट्री, आसाम जियोग्राफी, इंडियन हिस्ट्री, इंडियन जियोग्राफी, जेनेरल मैथमेटिक्स, आसाम जिके, इंडियन जिके आदिर विषय जानिबोलै मन गैछे तेन्ते मोर चेनेलटो सब्सक्राइब करिबोलै नापाहरिबो। आजि मय आपनालोकर सम्मुखत आसाम हिस्ट्रीर ऊपरत लेक्चर 6 दिब उलाइछो। तो आपनालोके मोर आगर भिडिओ एटाओ भालके चाइ लबो। मय आपनालोकर सम्मुखत आजि पालबंहर परवर्ती कालर राजाहकलर विषये आलोचना करिम। पालबंहर पिछत कामरूपत उल्लेखजोग्य राजा हल पृथु आरु हन्दा। तो मय आजि आपनालोकर पृथु आरु हन्दार विषये आलोचना करिम। पृथु এই পৃথুর আন এটা নাম আছিল বার্ত। আপনালোকে এইখার কথা মনত রাখি দিব যে পৃথুর আন এটা নাম কি আছিল, পৃথুর আন এটা নাম আছিল বার্ত। এই পৃথিবীয়ে 1185 চনৰ পৰা 1228 চনলৈকে রাজত্ব কৰিছিল। 1185 চনৰ পৰা 1228 চনলৈকে রাজত্ব কৰিছিল। পৃথুর রাজত্বকালটো কি আছিল, পৃথুর রাজত্বকালটো আছিল 1185ৰ পৰা 1228 চনলৈকে। এই পৃথুর রাজত্বকালত 1206 চনত মুসলমানসকলে প্ৰথম কামৰূপ আক্ৰমণ কৰিছিল। আপোনালোকে এইখাৰ কথা ভালকে মনত ৰাখি দিব যে কাৰ শাসনকালত মুসলমানসকলে প্ৰথম কামৰূপ ৰাজ্য আক্ৰমণ কৰিছিল, এই আছিল কাৰ শাসনকালত, পৃথুৰ শাসনকালত মুসলমানসকলে প্ৰথম কামৰূপ ৰাজ্য আক্ৰমণ কৰিছিল। আৰু এই কামৰূপ আক্ৰমণ কৰাত মুসলমানসকলৰ নেতৃত্ব দিছিল মহম্মদ ইবনে বখতিয়াৰ খিলজি। এইষাৰ কথা আপোনালোকে মনত ৰাখি দিব। কোনে নেতৃত্ব দিছিল, মহম্মদ ইবনে বখতিয়াৰ খিলজিয়ে নেতৃত্ব দিছিল। আৰু এই 1206 চনতে আমি কি ক'ব পাৰো, মুছলমানসকলৰ প্ৰথম অসমলৈ আগমন বুলি ক'ব পাৰো, বা মুছলমানসকলৰ প্ৰথম কামৰূপলৈ আগমন বুলি ক'ব পাৰো। কিমান চনত, 1206 চনত। মুছলমানসকলে যে প্ৰথম 1206 চনত কামৰূপ আক্ৰমণ কৰিছিল এইষাৰ কথা কানাই বৰশীবোৱা শিলালিপিত উল্লেখ আছে। মুছলমানসকলৰ প্ৰথম আক্ৰমণত মুছলমানসকলে পৃথুৰ হাতত পৰাজয় বৰণ কৰিছিল। এই পৃথু ৰজাৰ ৰাজত্বকালত মুছলমানসকলে মুঠ 3 বাৰ কামৰূপ ৰাজ্য আক্ৰমণ কৰিছিল। প্ৰথম আক্ৰমণ কৰিছিল 1206 চনত, দ্বিতীয় আক্ৰমণ কৰিছিল 1227 চনত, আৰু তৃতীয় আক্ৰমণ কৰিছিল 1228 চনত। আপোনালোকে এইখিনিতে গম পালে 1206 চনত কোনে নেতৃত্ব দিছিল মুছলমানসকলৰ ফালৰ পৰা, মহম্মদ ইবনে বখতিয়াৰ খিলজি। দ্বিতীয় আক্ৰমণত নেতৃত্ব দিছিল গিয়াছুদ্দিন বখতিয়াৰ। এইষাৰ কথা মনত ৰাখি দিব, গিয়াছুদ্দিন বখতিয়াৰে কি কৰিছিল, দ্বিতীয় আক্ৰমণত নেতৃত্ব দিছিল মুছলমানৰ ফালৰ পৰা, গিয়াছুদ্দিন বখতিয়াৰ। আৰু তৃতীয় আক্ৰমণত নেতৃত্ব দিছিল নাছিৰুদ্দিন। এইষাৰ কথা মনত ৰাখি দিব যে প্ৰথম, দ্বিতীয় আৰু তৃতীয় আক্ৰমণত মুছলমানসকলৰ ফালৰ পৰা নেতৃত্ব কোনে দিছিল। মুছলমানসকলে যেতিয়া কামৰূপ ৰাজ্য 3 বাৰৰ বাবে আক্ৰমণ কৰিছিল 1228 চনত, তেতিয়া নাছিৰুদ্দিনৰ হাতত এই পৃথুৰ মৃত্যু হৈছিল। আপোনালোকে মনত ৰাখিব, পৃথুৰ মৃত্যু কাৰ হাতত হৈছিল, নাছিৰুদ্দিনৰ হাতত হৈছিল। কিমান চনত হৈছিল, 1228 চনত হৈছিল। মুছলমানসকলৰ কোনটো আক্ৰমণত পৃথুৰ মৃত্যু হৈছিল, মুছলমানসকলৰ তৃতীয় আক্ৰমণত পৃথুৰ মৃত্যু হৈছিল। পৃথু ৰজাৰ মৃত্যুৰ পিছত তেওঁৰ পুতেক সন্ধাই সিংহাসনত বহে। সন্ধাই 1228 চনৰ পৰা 1260 চনলৈকে ৰাজত্ব কৰে। এই সন্ধা আছিল পৃথুৰ পুতেক। নাছিৰুদ্দিনে পৃথুক হত্যা কৰি সন্ধাক কৰতলীয়া থকাৰ চৰ্থত সিংহাসনত বহাইছিল। ইয়াত কৰতলীয়া ৰজা মানে কি, কৰতলীয়া মানে কি, কৰতলীয়া মানে হৈছে সন্ধাই টেক্স দিব লগা হৈছিল। কাক টেক্স দিব লগা হৈছিল, নাছিৰুদ্দিনক টেক্স দিব লগা হৈছিল।
নাসিরুদ্দিনে যেতিয়া কামরূপ ৰাজ্যৰ পৰা উভতি যায়, উভতি যোৱাৰ পিছত তেওঁৰ মৃত্যু হয়। আৰু যেতিয়া নাসিরুদ্দিনৰ মৃত্যু হয় তেতিয়া সন্ধ্যায় কি কৰে, সন্ধ্যায় কৰ দিয়া বন্ধ কৰে, আৰু কৰ দিয়া বন্ধ কৰি নিজেই স্বাধীন ৰজা বুলি ঘোষণা কৰি সিংহাসন চলায়। এই সন্ধ্যা ৰজাৰ দিনত মুছলমানসকলে 1257 চনত চতুৰ্থবাৰৰ বাবে কামৰূপ ৰাজ্য আক্ৰমণ কৰিছিল। কিমানবাৰৰ বাবে? চতুৰ্থবাৰৰ বাবে কামৰূপ ৰাজ্য আক্ৰমণ কৰিছিল 1257 চনত। কাৰ শাসনকালত? সন্ধ্যাৰ শাসনকালত আক্ৰমণ কৰিছিল। মুছলমানসকলৰ চতুৰ্থবাৰ কামৰূপ ৰাজ্য আক্ৰমণৰ নেতৃত্ব দিছিল তুগ্ৰীল খা। তুগ্ৰীল খাই কি কৰিছিল, নেতৃত্ব দিছিল চতুৰ্থবাৰ কামৰূপ আক্ৰমণত 1257 চনত। তুগ্ৰীল খাৰ সম্পূৰ্ণ নাম আছিল ইখতিয়াৰ উদ্দিন মালিক উজবেক তুগ্ৰীল খা। এইকাৰ কথা আপোনালোকে মনত ৰাখি দিব। এই মুছলমানসকলৰ চতুৰ্থ আক্ৰমণত তুগ্ৰীল খাই সন্ধ্যাৰ হাতত পৰাস্ত হৈছিল। মুছলমানসকলৰ চতুৰ্থ আক্ৰমণৰ পিছত সন্ধ্যাই কি কৰিছিল, সন্ধ্যাই ৰাজধানী কামৰূপৰ পৰা তুলি পশ্চিমৰ কমতাপুৰলৈ উঠাই আনে। চতুৰ্থ আক্ৰমণত কি কৰিছিল, সন্ধ্যাই ৰাজ্যৰ ৰাজধানী কামৰূপৰ পৰা কমতাপুৰলৈ উঠাই আনিছিল। আৰু তেতিয়াৰ পৰাই প্ৰাচীন কামৰূপ ৰাজ্য কমতা বা কমতা কামৰূপ নামে জনাজাত। তো আজিৰ ভিডিঅ' মই ইমানতে সামৰি মাৰিছোঁ। ইয়াৰ পৰৱৰ্তী ভিডিঅ' হ'ব কমতা ৰাজ্য আৰু কোচ ৰাজ্যৰ ওপৰত। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব।